আধ্যাত্মিকতাৰ প্ৰয়োজনীয়তা বুলি উল্লেখ কৰিছে কিন্তু বাপসকলৰ কথা উল্লেখ নাই পুৰুষ বুলি উল্লেখ নাই গতিকে মই অকণমান সলাই আমাৰ সুবিধা হোৱাকৈ আমি এইটো ক'ব পাৰোঁ নেকি যে বৰ্তমান সময়ত আমাক আধ্যাত্মিকতাৰ প্ৰয়োজনীয়তা আধ্যাত্মিকতা কেৱল নাৰীসকলকেই লাগে নেকি আধ্যাত্মিকতা কেৱল যুৱ প্ৰজন্মকেই প্ৰয়োজন নেকি বাপসকল ৰৈ গ'লে নহ'ব নহয় গতিকে বিষয়টো অকণমান সলাই আমি আমাৰ সুবিধামতে কি কৰি লৈছোঁ আমাক আমি এতিয়া বিষয়বস্তু এইধৰণে অনুভৱ কৰিম যে বৰ্তমান সময়ত আমাক আধ্যাত্মিকতাৰ প্ৰয়োজনীয়তা যদি মই ভাৰতবৰ্ষৰ দৰ্শনৰ পৰা আৰম্ভ কৰোঁ তেন্তে আমি সমগ্ৰ ভাৰতবৰ্ষ দৰ্শনৰ ভিত্তিত জীয়াই থকা এখন দেশ আমাৰ দৰ্শন আছে য'ত আমাৰ আধ্যাত্মিকতা আছে আমাৰ সভ্যতা সংস্কৃতিয়ে আধ্যাত্মিকতাৰ কথা কয় গতিকে আমাৰ সেই দৰ্শনত অতিন্দিঅ' অলৌকিক আৰু পাৰমাৰ্থিক সত্তা এই তিনিটাৰ ওপৰত মূলত নিৰ্ভৰ কৰে গতিকে ভাৰতীয় সভ্যতা সংস্কৃতিয়ে আপোনাক প্ৰতি মুহূৰ্তত আধ্যাত্মিক হ'বলৈয়ে শিকাইছে আমি যিখন দেশত যুদ্ধৰ সময়ত শিষ্যই গুৰুৰ পৰা আশীৰ্বাদ লয় যিখন দেশত মাতৃৰ আজ্ঞা পালন কৰিবলৈ গৈ নিজে জয় কৰি অনা ভাৰ্যাক ভাতৃৰ সৈতে ভাগ কৰি ল'ব পাৰে যিখন দেশত নিজৰ ভৰ জৱন ত্যাগ কৰি পিতৃৰ বচন ৰাখিবৰ বাবে প্ৰতিজ্ঞাপূৰণ অৰ্থে সেই সকলো মায়াৰ মুখ ত্যাগ কৰি চৈধ্য বছৰ বনবাস খাটিব পাৰে সেইখন দেশত যদি যুৱ প্ৰজন্ম উচৃংখল সেইখন দেশত যদি যুৱ প্ৰজন্মক লৈ নেতিবাচক কোনোৱে কিবা কথা কয় আমিবোৰে জানো কষ্ট নাপাওঁ আমাৰ সভ্যতা সংস্কৃতি আমাৰ শিপা অসমৰ সভ্যতা সংস্কৃতি শিপা ই আধ্যাত্মিকতাৰ সৈতে বৰ সুন্দৰকৈ বান খাই আছে গতিকে এই বান্ধ খাই থকা উপলব্ধিটো এতিয়া আমি কেনেকৈ কৰিছোঁ হয়তো আজিৰ পৰা বহু বছৰ আগতে এই বিষয়বস্তুৰ প্ৰয়োজনীয়তা নহ'লহেঁতেন কিন্তু আজি প্ৰয়োজন হৈছে আজিৰ পৰা দহ বছৰ আগৰ সমাজখন আমাৰ ইয়াত জ্যেষ্ঠসকল বহি আছে সেইসকলক কেতিয়াও কোনো বক্তা মাতি আনি হয়তো এনে ধরনের আলোচনা করবল পরিবেশ সৃষ্টি হোৱা নাছিল যে আমাক আধ্যাত্মিকতা লাগে কিন্তু আজির সময় হয়েছে আজির সময় পিতৃ মাতৃ বুকুখন হাহাকার করে থাকে আমি আধ্যাত্মিকতার শিক্ষা কেনেকৈ দিব সন্তানকি আধ্যাত্মিকতাত থাকিম গাঁওক্ষত আধ্যাত্মিকতা কেক থাকি আধ্যাত্মিকতা কি প্রয়োজন আমার জীবনতাক আপনি মানে এটা ধর যাৰ বাবে যার আপনাদেরকে আজি আমাকে আমন্ত্রণ জানাই আনিছে হয়তো ভাগবত ব্যাখ্যার বাণে আপনার গাঁওখার আটাই বয়োজ্যেষ্ঠগ দায়িত্ব দিছে দূর পৰা কারো আপোনালোকে আমন্ত্রণ জানাই নিছে কিয় যে অকন হলেও আধ্যাত্মিকতার কিনা এটা আপনাদের শিকিলে পাব নাকি হয়তো আপনার এমহজোরা যে কার্যসূচী হাতত ল্যসূচীর আটাইতক কনিষ্ঠ আর খুব কম অভিজ্ঞতা আৰু একবারে জ্ঞান নথকা মানুগ কিন্তু এঞ্জেল আসেন কি সেই সকলের ভিতর আটাইতক জ্ঞান যদি কম আছে তেমনি আমারই আছে কাৰণ বয়সৰ ফালৰ পৰা আমি যথেষ্ট সৰু এই খোজটো মাত্ৰ আৰম্ভ কৰিছোৱেই অভিজ্ঞতাৰ ফালৰ পৰা ইয়াত বহি থকা প্ৰত্যেকগৰাকীয়ে আমাৰ জ্যেষ্ঠ গতিকে জীৱনটো আমাতকৈ তেখেতসকলে অকণমান বেছিকৈ দেখিছে গতিকে কথাবোৰ কেতিয়াও পৰামৰ্শ হিচাপে আপোনালোকক ক'বলৈ আগবঢ়া নাই মাত্ৰ অনুভৱ কৰা দুই এটা কথা হয়তো আপোনালোকৰ মনতো সেই কথাষাৰ সুদুৱাই থাকিব পাৰে যদি সমস্যা বলে ভাবি কেবল আমার সমস্যা নহয় আপনারও সমস্যা হবো পারে। গতি যদি সমস্যা বলে ভাবি তে তাক আমি সমাধান করি সেইভাবে এই বিষয়বস্তুর উপর দুই এটা মনের কথা কবলে আগবাড়ি এটা প্রথম শব্দ যুক্ত যদি শব্দই আপনার মোক এই কথাখিন শুনিবলৈ বাধ্য করা সেই শব্দটে হয়েছে আধ্যাত্মিকতা আধ্যাত্মিকতা কি আমার মতে আমি প্রত্যেকই অনুভব শব্দ হয়তো ইমান জটিলও নহয় ইমান সহজও নহয় যদি একেবাৰে সহজভাৱে আমি লওঁ আধ্যাত্মিকতা কি ই আত্মাৰ চেতনাৰ উপলব্ধি বুলি আপুনি মই ক'ব পাৰোঁ অৰ্থাৎ আপুনি এই মনুষ্যৰ শৰীৰটো কঢ়িয়াই ফুৰিছে কিন্তু ভিতৰত কিবা এটা আছে অন্তৰখনৰ ভিতৰত কিবা এটা আছে সি যে কঢ়িয়াই ফুৰিছে কিবা এটা সেই কিবা এটাটো নোহোৱাৰ লগে লগে আপুনি কিন্তু এই পৃথিৱীত এডোখৰ মাত্ৰ কাঠ হৈ যাব শেষ হৈ যাব এটা শৰীৰহে থাকিব কিন্তু ভিতৰত আমি যে কিবা এটা কঢ়িয়াই ফুৰিছোঁ সেইটো থকালৈহে থকালৈকেহে আপুনি মই মনুষ্য হৈ থাকিম তাৰপাছত আমি এটা মৃতদেশ হৈ যাম সৱদেশ হৈ যাম গতিকে সেইটোনো কি সেইটো আমাৰ আত্মা সেই আত্মাৰ চেতনাক উপলব্ধি আপোনাৰ হৃদয়ত কঢ়িয়াই ফুৰা আত্মাক আপুনি কি প্ৰক্ৰিয়াৰ দ্বাৰা আপুনি উপলব্ধি কৰিছে সেই প্ৰক্ৰিয়াটোৱে আধ্যাত্মিকতা আমি ধৰ্ম আৰু আধ্যাত্মিকতা একে বুলি ভাবোঁ কিন্তু যদি মই চৰাইৰ সৈতে তুলনা কৰোঁ তেন্তে এনেকৈও আমি ভাবিব পাৰোঁ যে চৰাই এটাৰ এখন পাখি ধৰ্ম আন এখন পাখি আধ্যাত্মিকতা আধ্যাত্মিকতাই আপোনাক সেই যাত্ৰাটোলৈ লৈ যায় কিন্তু ধৰ্ম মানুহে আধ্যাত্মিকতা নহ'বও পাৰে ধাৰ্মিক গ্ৰন্থসমূহে আপোনাক আধ্যাত্মিক হ'বলৈ উৎসাহ যোগায় কিন্তু সেই আধ্যাত্মিকতাৰ বাটে কেৱল আপোনাক এটা নিৰ্দিষ্ট ধৰ্ম কৰিবলৈ কিন্তু নিশিকায় আধ্যাত্মিকতাৰ মূল খোজটো বা মূল উদ্দেশ্য লক্ষ্যটোৱে হৈছে আত্মাৰ চেতনাক উপলব্ধি বা মই যদি একেবাৰে তাতোকৈ সহজ অৰ্থত কওঁ আমাৰ ইয়াত শিশুসকলো আছে যুৱকসকল আছে গতিকে তেখেতসকলৰ বাবে যদি মই সহজকৈ কওঁ তেন্তে আমি আমাক বিচাৰি পোৱাৰ এটা প্ৰক্ৰিয়া অৰ্থাৎ মোক বিচাৰি পোৱাৰ যিটো প্ৰক্ৰিয়া মইনো কোন মই এটা নাম কঢ়িয়াই ফুৰিছোঁ কিন্তু মোৰ ভিতৰত কিবা এটা আছে মোক বিচাৰি পোৱাৰ যিটো প্ৰক্ৰিয়া মই নিজক বিচাৰি পোৱাৰ যিটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো আধ্যাত্মিকতাৰ দ্বাৰাহে পাৰি গতিকে সেই প্ৰক্ৰিয়াটোকে আমি আধ্যাত্মিকতা বুলি এটা নাম দি লওঁ যদি ধৰ্ম এটা পথ সেই পথটোৰে আপোনাৰ অন্তৰখনে যেনেকৈ গতি কৰিছে সেইটো আধ্যাত্মিকতা গতিকে আমি এতিয়া গুৰুজনাৰ আদৰ্শগত কথাবোৰৰ সৈতে আধ্যাত্মিকতাক অকণমান বেছিকৈ উপলব্ধি কৰিব পাৰোঁ কাৰণ আমি এতিয়া নামঘৰ মজিয়াত আমি আছোঁ এই গুৰু আসনৰ সন্মুখত আপুনি মই বহি আছোঁ গুৰুজনাই সৃষ্টি কৰা এই ভাগবত শাস্ত্ৰ কীর্তনের ব্যাখ্যাও হয়তো চলিছে মহাপুরুষ শ্রী শ্রী মাধবদেবর নামঘোষার ইয়াত ব্যাখ্যা চলিছে তার মাজত আপুনি মই কি করেছো আধ্যাত্মিকতার রস পান করেছো আপনি মানে যে বহিছো একেলগে একষ্ণ কথা এ আধ্যাত্মিকতাৰ আমার একটা প্রক্রিয়া আরম্ভ হয়েছে ইতিমধ্যে গতকাল নতুনকৈ আধ্যাত্মিকতা আমি অসমৰ রাইজে অন্তত নাই কারণ আমার সন্তান জন্ম লগে সেই ঘরক্ষণ আধ্যাত্মিকতার বীজ রোপণ কৰা হয় শিশু পৰাই আমাৰ সন্তানে দেখে আধ্যাত্মিকতা কি আৰু একেবাৰে মৃত্যুৰ সময়লৈকে কাৰণ সেই সময়টো আমাক কি কোৱা হয় ঈশ্বৰৰ নাম লোৱা বুলি আমাক কোৱা হয় গতিকে সেই সময়খিনিতো আমাক ঈশ্বৰৰ নাম ল'বলৈ কোৱা হয় অৰ্থাৎ আমি সেই বিষয়বস্তুৰ সৈতে জড়িতই এই আধ্যাত্মিকতাৰ মাজত আমাৰ গুৰুজনাই এটা দিশ জড়িত কৰোৱাই থৈ গ'ল তাত যে আধ্যাত্মিকতাৰ মাজত মোৰ সমাজখন থাকিব মই সপোন দেখাই সমাজৰ লোকসকল থাকিব কিন্তু কেনেকৈ থাকিব আধ্যাত্মিকতাৰ মাজত থাকিলেও তেখেতসকলক মইতো এটা স্থান দি থৈ যাব লাগিব এঠাইতটো বহিব লাগিব কাৰোবাৰ কথাটো চিন্তা কৰিব লাগিব নে ইয়ালৈ আহি কাৰ কথা কোনে চিন্তা কৰিব গতিকে সেইবাবে হয়তো গুৰুজনাই সেই এক দেও এক সেউ একবিনে নাই কেও সেই যে এক ঈশ্বৰবাদৰ ধাৰণাটো আৰম্ভ কৰিলে আমি সাধাৰণতে ভাবি থাকোঁ যে গুৰুজনাই ধৰ্ম প্ৰচাৰ কৰিবলৈ নামঘৰ প্ৰতিষ্ঠা কৰিলে ধৰ্ম প্ৰচাৰ কৰিবলৈ হয়তো নাট ৰচনা কৰিলে ধৰ্ম প্ৰচাৰ কৰিবলৈ হয়তো গুৰুজনাই সংস্কৃতিৰ যিবোৰ সৃষ্টি কৰিলে অনবদ্য উপাদান আমালৈ আগবঢ়াই থৈ গ'ল সেইখিনি ধৰ্ম প্ৰচাৰ কৰিবলৈহে কৰিলে কিন্তু কথাটো যদি ওলোটাই আপুনি চায় যে নহয় গুৰুজনাই এখন সংস্কাৰমুখী সমাজ গঢ়িবলৈ ধৰ্মৰ আশ্ৰয় লৈছিল নহ'লে চৈতন্যদেৱৰ দৰে বা আন আন যিসকল ধৰ্মৰ পুৰুষ আছে সেইসকলৰ দৰে আমাৰ গুৰুজনাইও তেনেধৰণৰ এভাগ দৰ্শন শাস্ত্ৰ উলিয়াই এটা নিৰ্দিষ্ট ধৰ্ম উলিয়াই সেই ধৰ্মটোতে আমাৰ ৰাইজক থাকিবলৈকে বাকীখিনি কাম কাজ নকৰিবও পাৰিলেহেঁতেন কিন্তু নহয় এখন সংস্কাৰমুখী সমাজৰ কথা চিন্তা কৰিছিল য'ত আধ্যাত্মিকতা থাকিব য'ত নতুন প্ৰজন্মৰ পৰা আৰম্ভ কৰি প্ৰত্যেকটো প্ৰজন্ম আচলতে সেই প্ৰত্যেকটো প্ৰজন্মই মোৰ দাঙি জীয়াই থাকিব পাৰিব য'ত সংস্কাৰৰ কথাবোৰ থাকিব য'ত মানুহ হোৱাৰ আখৰা থাকিব হয়তো গুৰুজনাই সেইখিনি চিন্তা কৰিছিল বাবেই হয়তো সেই ধৰ্মৰ আশ্ৰয় লৈছিল কিন্তু আমি ব্যাখ্যাটো অকণমান ওলোটাকৈ ৰাখি তাক আমি ভাবি ল'লোঁ যে গুৰুজনাই ধৰ্ম প্ৰচাৰ কৰিবলৈ হয়তো এইখিনি কৰিছিল গতিকে বিষয়বস্তু কেতিয়াবা ঊলোটাই চালেও তাৰ অন্য এটা সোৱাদ পোৱা যায় যেনে ধৰক ভাগৱত শাস্ত্ৰভাষীৰ ইয়াক পাঠ আৰু ব্যখ্যা চলিছে যদি ভাগৱত শাস্ত্ৰভাঙীৰ আপোনালোকে প্ৰত্যেকেই সদায় এটা ভাৱধাৰাৰে আপুনি তাক উপলব্ধি কৰিছে বিভিন্ন ধৰণৰ বিষয়বস্তু ধাৰ্মিক এজন ব্যক্তিয়ে ভাগৱত শাস্ত্ৰভাঙীৰ ব্যাখ্যা কৰিছে কিন্তু কেতিয়াবা অনুভব করকসেন যদি পদার্থ বিজ্ঞানের ব্যক্তি এগারে ভাগবত শাস্ত্রভাগীক যদি অনুবাদ করে বা বিজ্ঞানৰ মানুষ এগারে যদি ভাগবত শাস্ত্রভাগীর ভিতর সুমাই থকা বিজ্ঞানক উলিয়াবলে চেষ্টা করে আমার গুরুজনায় কি কৈছিল আমার ধর্ম আমার আধ্যাত্মিকতা আমার দর্শন তাত বিজ্ঞান আছে কিন্তু আইনস্টাইনেও স্বীকার করেছিল যে আমার সেই দৰ্শনটোতে ভারতীয় দর্শনট বিজ্ঞান আছে তাত বিশ্বাস আছে সেইভাবে হয়তো বিজ্ঞানীসকলেও ঈশ্বর বিশ্বাস করে কিন্তু বিজ্ঞানীসকলে ঈশ্বর বিশ্বাস করে কেন আপনি মানে বিশ্বাস করা ঈশ্বরজন নহয় বিজ্ঞানীসকলে ঈশ্বৰ বিশ্বাস কৰে তেখেতলোকে ক'ব বিচাৰিছে এটা নিয়ম প্ৰকৃতি যিটো নিয়মৰ দ্বাৰা চলি আছে পৃথিৱীখন যিটো শক্তিৰ দ্বাৰা আছে সেই শক্তিটোক বিশ্বাস কৰে বিজ্ঞানীসকলে আৰু সেই শক্তিটোক বিশ্বাস কৰিবৰ বাবে আপোনাক মোক জ্ঞানৰ প্ৰয়োজন যদি জ্ঞান আমি অৰ্জন নকৰোঁ তেন্তে আমি সেই বিজ্ঞানক উপলব্ধি কৰিব নোৱাৰিম আৰু বিজ্ঞানক উপলব্ধি নকৰাকৈ দৰ্শন বা ধৰ্মতত্বৰ কথা যদি আমি বুজিবলৈ যাওঁ তেতিয়াই আপুনি মই হয়তো অন্ধবিশ্বাসৰ কবলত পৰোঁ গতিকে ক'ৰবাত আমাৰ দৰ্শনটোৰ লগত বিজ্ঞানৰ কেনেকুৱা এটা সম্পৰ্ক সেইটো আমি এতিয়া চালি জাৰি চোৱাৰ এটা সময় মই ভাবোঁ যে ভাগৱত ব্যাখ্যাৰ এই সময়খিনিত কাষত আমাৰ দুগৰাকী অন্ততঃ পদাৰ্থ বিজ্ঞানৰ জীৱ বিজ্ঞানৰ ব্যক্তিও হয়তো থাকিব লাগে যিসকলে ইয়াৰ মাজত সোমাই থকা বিজ্ঞানৰ তাত্বিক কথাবোৰ বিজ্ঞান কেনেকৈ জড়িত হ'ব পাৰে আজিৰ সময়ত নহ'লে নতুন প্ৰজন্মক যদি আপুনি আনে যে ভাগৱতখন শুনি থকাচোন ইয়াত কি কয় নতুন প্ৰজন্মই আপোনাক প্ৰশ্ন কৰিব যে এইখন এতিয়া কিয় শুনিব লাগে আপুনি জোৰ কৰি লৈ আহিছে আধ্যাত্মিক চেতনাৰ বাবে কিন্তু তেখেতসকলেতো আপোনাক প্ৰশ্ন কৰিব যে আজিৰ সময়ত মা প্ৰয়োজন কি ভাগৱত শাস্ত্ৰৰ আজিৰ সময়ত নামঘোষাৰ প্ৰয়োজন কি আজিৰ সময়ত গুৰুজনাৰ এই সৃষ্টি আজি কিয় চৰ্চা কৰিব লাগে প্ৰশ্নটো যদি আমাক নতুন প্ৰজন্মই সোধে তাৰ উত্তৰ আমি কেনেকৈ দিম মই ভাবোঁ যে নতুন প্ৰজন্মৰ প্ৰশ্নৰ সুধুৰণি বুকুৰ মাজত সোমাই থকা প্ৰশ্নবোৰৰ উত্তৰ বিজ্ঞানৰ জড়িয়েও আমি দিব পাৰিব লাগিব দিবাব এটা অকণমান বিজ্ঞানৰ দৃষ্টিভংগীৰেও চাব লাগিব নহলে কৰবাত হাঁহিবলৈ আৰম্ভ করেছে মানুহে আমি অন্ধবিশ্বাসী বুলি আমিতো অন্ধবিশ্বাসী নহয় আমার গুরুজনায় তো অন্ধবিশ্বাস কৰিবলৈ শিকাই নাছিল আমাক আমাক বিজ্ঞানৰ সেই তত্ত্ব উপলব্ধি করে আধ্যাত্মিকতাৰ জ্ঞান লৈ দৰ্শনক উপলব্ধি কৰিবলৈ শিকাইছিল গতিকে আপুনি মই এতিয়া বিজ্ঞানকো উপলব্ধি লাগিব ইয়াৰ মাজত কেনেকৈনো বিজ্ঞান সোমাই থাকে সেই কথাখিনি আমি অন্তত সালি জারি আমি চাব লাগিব আধ্যাত্মিকতাৰ আধ্যাত্মিকতার বুলি কওঁতে কিমান প্রয়োজন আর কোনখিনিত প্রয়োজন এই পৰিসৰটো এটা বিশাল পৰা প্ৰয়োজন প্রয়োজন কওঁতে মই একেবাৰে জন্মৰ পৰা লৈকে বুলি কব জন্ম দিনটোৰ পৰা মৃত্যুর সময়খিনিলৈকে আমাক প্রয়োজন এটা নিৰ্দিষ্ট সময়ত আমি আধ্যাত্মিকতা কৰিব নোৱাৰোঁ বোলে পৰা এইখিনি সময়লৈহে আমি আধ্যাত্মিক জ্ঞান লম মানুহৰ জীৱনত তেনে হ'ব নোৱাৰে আধ্যাত্মিকতাৰ জ্ঞান আমি জন্মৰ পৰা মৃত্যুৰ পৰ্যন্ত চাওক আমি আজীৱন শিকন প্ৰণালী বুলিও তাক ধৰিব পাৰোঁ গতিকে গোটেই জীৱনটো আপুনি সেই প্ৰক্ৰিয়াটোৰ মাজত জীয়াই থাকিব পাৰে য'ত গোটেই জীৱনটো শিকি থাকিলে আপুনি সেই শেষ মুহূৰ্তত অন্ততঃ আধ্যাত্মিকতাৰ জৰিয়তে আপুনি আপোনাক বিচাৰি পাব আইসকলৰ কথাটো আছে মই যিহেতু বিষয়টো আমাক কৰি লৈছিলোঁ গতিকে আধ্যাত্মিকতাৰ প্ৰসংগটোলৈ যোৱাৰ লগে লগে লগতে গাতে গা লাগি থকা আন এটা বিষয় হৈছে যে সন্তানটি আধ্যাত্মিকতার এই প্ৰভাৱটো দিয়ার সমান্তৰালকৈ আই মাতৃ ডাঙৰ কৰিব করব পিতৃ মাতৃয়েনো ডাঙৰ কৰিব কেনেকৈ আধ্যাত্মিকতার কথা বুজিব পৰাকৈ আপনার শিশুটিয়ে আধ্যাত্মিক শব্দটো মুখে উচ্চাৰণ কৰিব পৰাটো হব লাগিব কৃষ্ণৰ কথা শিকাবলৈ যাওঁতে কৃষ্ণ শব্দটো আপোনাৰ সন্তানের উচ্চারণ কৰিব পৰাৰ বয়সটো হব লাগিব কাৰণ শিশু এটি জন্ম হোৱাৰ লগে লগে আমিতো জন্ম হোৱাৰ সেই মুহূৰ্ততেই শিশুটিৰ সন্মুখত ভাগৱত শাস্ত্ৰ মেলি বুজালে বুজিব নেকি শিশুটিয়ে কেতিয়াও নুবুজে আঠ বছৰীয়া সন্তানটিক জোৰ কৰি আনি নামঘোষাৰ তত্ববোৰ বুজাব বিচাৰিলে বুজিব পাৰিব নেকি তেখেতে নোৱাৰিব কেনেকৈ কিমান সময়ৰ পৰা আমি আৰম্ভ কৰিম অনুকৰণ আপোনাৰ সন্তানে প্ৰত্যেক দিনে আপোনাক অনুকৰণ কৰি আছে গতিকে আৰম্ভণি আপোনাৰ পৰা আপোনাৰ সন্তানৰ পৰা নহয় আপোনাৰ সন্তানে আৰম্ভ কৰিব আপোনাৰ পৰা অৰ্থাৎ আমাৰ পৰা আৰম্ভ কৰিব আমি কি কৰিছোঁ সেয়া প্ৰত্যেক দিনাই আমাৰ সন্তানে আমাক চাই আছে গতিকে আমি যদি আধ্যাত্মিক আচৰণ কৰিছোঁ আমি পিতৃ মাতৃয়ে যদি আধ্যাত্মিক আচৰণ কৰিছোঁ আধ্যাত্মিকতাত আছোঁ তেন্তে আপোনাৰ আপুনি আমাৰ সন্তান আধ্যাত্মিকতাত আহে আধ্যাত্মিকতাত আমাৰ সন্তানে আমাক অনুকৰণ কৰি আহে পিতৃ মাতৃ যদি আধ্যাত্মিক নহয় সেই সন্তান আধ্যাত্মিকতাত আহিবৰ বাবে বা আধ্যাত্মিকে বিষয়বস্তু বুজিবৰ বাবে যথেষ্ট কষ্ট হয় মই প্ৰসংগটো একেবাৰে সহজ কৰি যদি দিওঁ এতিয়া হয়তো অকণমান বিষয়টো একেবাৰে সহজ কৰি যদি আলোচনা কৰোঁ এতিয়া আপোনালোকৰ মাজত আইসকল বেছিকৈ আছে আপোনালোকৰ মাজত আটাইতকৈ ডাঙৰ এটা প্ৰত্যাহ্বান এটা সমস্যা বুলি ক'লে আপোনালোকে বাৰু কি বুলি ক'ব আজিৰ সময়ত আপোনালোকে আটাইতকৈ বেছি ভুগি থকা সমস্যাটো যিখিনি সময়ত আপোনালোকে হতাশাত পৰে মই অভিভাৱকৰ সভাসমূহত যেতিয়া অংশ লওঁ এখন অভিভাৱকৰ সভাত কোৱা কেইটামান কথা মোৰ দোহাৰিবলৈ মন গৈছে আজি যে আপোনালোকে হয়তো নিজৰ সন্তানক দেখাৰ লগে লগে হয়তো সেই সমস্যাটো চকুৰ আগত ভাহি আহে যে মোৰ সন্তানৰ কি হ'ব সন্তানটি জন্ম দিলোঁ কিন্তু সন্তানটিক কি হ'ব এতিয়া আধ্যাত্মিক কথাটো বাৰু থাকিলেই কিন্তু ডাঙৰ কৰিম কেনেকৈ আনৰ সন্তানটিক দেখাৰ লগে লগে আপুনি আপোনাৰ আপুনি তুলনা কৰিবলৈ আৰম্ভ কৰিছে যে তেওঁৰ সন্তানটো ভালকৈ আগবাঢ়ি গৈছে মোৰ সন্তান জন্ম দিলোঁ মই কি কৰিম এতিয়া কেনেকৈ ডাঙৰ কৰিম এইটোৱেই আমাৰ প্ৰাথমিক এটা প্ৰশ্ন সেইখিনি সময়তে আমি হয়তো কষ্ট পাওঁ যে কেনেকৈ কি হ'ব এতিয়া এটা ডাঙৰ প্ৰশ্ন আমাৰ হাতত আহি পৰে সেইখিনি সময়ত আপুনি আপোনাৰ সন্তানক ক'ৰবাত নিৰীক্ষণ কৰিবলৈ পাহৰি যায় এনেকুৱা হয় যে প্ৰতিযোগিতাৰ ধামখুমিয়াত আমি আমাক নিৰীক্ষণ কৰোঁতে আমাৰ সন্তানক নিৰীক্ষণ কৰিবলৈ আমি পাহৰি যাওঁ নিৰীক্ষণ কৰিবলৈ পাহৰি যোৱাৰ বাবেই আপোনাৰ আপুনি আপোনাৰ সন্তান আপোনাৰ পৰা আঁতৰি যায় এতিয়া সন্তান যদি আপোনাৰ পৰা আঁতৰি গৈছে তাক আপুনি কেনেকৈ গম পাব কেনেকৈ গম পাব কেতিয়াবা যদি আপুনি দূৰৰ পৰা নিৰীক্ষণ কৰিছে মই প্ৰথমটো সহজ উপায় দিছোঁ যদি কেতিয়াবা দূৰৰ পৰা আপুনি মন কৰিছে আপোনাৰ সন্তান আপোনাৰ পৰা আঁতৰি গৈছে তাৰ লক্ষণবোৰ কেনেকুৱা হ'ব জানেনে লাহে লাহে আপোনাৰ সন্তানে আপোনাৰ পৰা কথা লুকোৱাবলৈ আৰম্ভ কৰিছে ধৰক দুজন বন্ধুৰ সৈতে কথা পাতি আছে আপুনি হঠাৎ গৈ তাত ওলালে কিন্তু আপোনাৰ ল'ৰাই কথা পাতিবলৈ বন্ধ কৰি দিব হঠাৎ মোবাইলটা চাই আছিল আপনি গে কোথাট সুমালে কিন্তু ফোন পটক ঢাকি দিব আপনি গৈ পালে কারবার সহ কথা পাতি আস আপনি লগে পতককে ফোন কাটি দিব দিব। আপনি কাল ফোন দেখিয়ে তেও মোবাইলত কি চায় কি করেছে কিন্তু আপনি গম নোপাক আপনার সন্তানে তাদের একটা পাশওয়ার্ড দিছে আপনি খুলি নারাকালে গেছে আপনার কোয়া নাই কিন্তু গম পাইছে দীঘলীয় সময় বন্ধুবর্গের সত্যি কথা পাতে কিন্তু আপনার সঙ্গে কেবল কথা নাপাতে তেতিয়াই আপুনি গম পাব যে আপোনাৰ ছোৱালীজনী বা আপোনাৰ ল'ৰাটো আপোনাৰ বুকুৰ পৰা লাহে লাহে আঁতৰি গৈছে কিয় আঁতৰি গৈছে জানে যে ক'ৰবাত আপোনাৰ প্ৰতি সেই বিশ্বাসটো এতিয়া নাই হয়তো এইবুলিও ভাবিছে যে এই কথাষাৰ যদি মই মোৰ মাক কওঁ এই কথাষাৰ যদি মই মোৰ দেউতাক কওঁ হয়তো নুশুনিব পাৰে কিন্তু মোৰ বন্ধুজনে শুনিব অৰ্থাৎ যাৰ প্ৰতি বিশ্বাস আছে তেওঁকহে ক'ব আনৰ কথা নুশুনে এই যে সন্তানে অভিযোগ সন্তানক লৈ পিতৃ মাতৃৰ অভিযোগ থাকে যে আমাৰ কথা নুশুনে আন সকলোৰে কথা শুনে হয়তো আজি মই কথা কৈ থকাৰ লগে লগে ইয়াত হয়তো সন্তান যদি আছে তেওঁলোকে কথাখিনি মোৰ কথাখিনি শুনি থাকিব কিন্তু একেখিনি কথাই যদি আপুনি গৈ ঘৰত কয় তেন্তে শুনিব নিবিচাৰিব যদি আনৰ পিতৃ মাতৃয়ে কথাষাৰ ক'লে তেওঁলোকে সেইটো শুনিব বিচাৰিব কিন্তু আপুনি ক'লে নুশুনে তেতিয়া আপুনি অস্বস্তিত পৰে আৰে একেখিনি কথা মই কৈ আছোঁ তোমালোকে নুশুনা কিয় আপুনি ক'ৰবাত খং কৰে তেওঁলোকক আমি একেখিনি কথা কৈ আছোঁ তোমালোকে নুশুনা বেলেগে ক'লে কিয় শুনা অস্বস্তিত পৰে তাৰ কাৰণটো সেইটোৱেই যে আপুনি ক'ৰবাত আপোনাৰ সন্তানৰ বিশ্বাসক জয় কৰিব পৰা নাই গতিকে পিতৃ মাতৃয়ে প্ৰথম সন্তানৰ বিশ্বাসটো জয় কৰিব লাগিব অন্ততঃ সন্তানে সেইটো ভাবিব পাৰিব লাগিব যে পৃথিৱীত যি ধুমুহাই নাহক কিয় যেনেকুৱাই সমস্যা নহওক কিয় যিয়ে বিপদ নহওক কিয় অন্ততঃ মোৰ মায়ে মোৰ কথাষাৰ শুনিব মোৰ দেউতাই অন্ততঃ মোৰ কথাষাৰ শুনিব সেইবুলি অন্ততঃ সন্তানে ভাবিব পাৰিব লাগিব সন্তানে কেতিয়াবা খং কৰে নেকি এই যে হঠাৎ সৰু এটা কথাত আপোনাৰ সন্তানে আস্ফালন কৰি উঠিছে হঠাৎ বস্তুবোৰ দলিয়াইছে ইটো ৰুমৰ বস্তু সিটো ৰুমত পেলাইছে আচবাব এটা ভাঙি পেলাইছে আপুনি খং কৰিছে পিটিছে তাক গম নোপোৱাকৈ দেউতাক নহাকৈ মাকে দুচাত লগাই দিছে খুব পিটিছে আপুনি বাৰে বাৰে কৈছে এইটো নকৰিবা কিন্তু তেওঁ কৰিছে আপোনাৰ খং উঠিছে আপুনি ভাবিছে এইবোৰ ল'ৰা ছোৱালীক কি আধ্যাত্মিক শিক্ষা দিম ই দেখোন মোৰ কথাকে নুশুনে কাৰণ আধ্যাত্মিকতাৰ শিক্ষা শিকাবলৈ যোৱাৰ সমান্তৰালকৈ আপুনি প্ৰথমে শিষ্টাচাৰতে বিফল হৈছোঁ বুলি ভাবিব সেইখিনি সময়ত আপোনাৰ কেনেকুৱা লাগিব মনটো যে মোৰ ল'ৰাই মোৰ কথা নুশুনে খং কৰে কেতিয়াবা সন্তানে কোনো কাৰণ নোহোৱাকৈ হঠাৎ দেখিব খং উঠিছে দৰ্জাখন জোৰত বন্ধ কৰি এইটো ৰুমত সোমাই আছে আপোনাৰ একো কোৱা নাই আপুনি সেই মুহূৰ্ততো সন্তানক দুখ নিদিব দুখ এইবাবেই নিদিব কাৰণ শিশু মনোবিজ্ঞান মই যেতিয়া অধ্যয়ন কৰিছিলোঁ তাত মই এই কথাষাৰ পঢ়িবলৈ পাইছিলোঁ শিশুৱে আমাৰ শিশুৱে বা আমিবোৰ যেতিয়া সৰু হৈ আছিলোঁ এই যে আমি খঙৰ আচৰণ কৰোঁ হঠাৎ কিবা এটা বস্তু পেলাই দিওঁ ভাঙি দিওঁ দৰ্জাখন বন্ধ কৰি সোমাই থাকোঁ মা দেউতাক খং কৰোঁ আলহীৰ আগত খং কৰোঁ তাৰ কাৰণটো হৈছে যে ভাল হৈ থকাৰ সময়খিনিত ভালকৈ আচৰণ কৰি থকাৰ সময়খিনিত মোৰ মা দেউতাই মোক গুৰুত্ব দিয়া নাই আপোনাৰ সন্তানক বাৰে বাৰে ভাওন্তে আপোনাক কিবা এটা ক'ব বিচাৰিছে এটা বহুদিন ধরে কবলৈ চেষ্টা করেছে কিন্তু আপুনি গুরুত্বই দিয়া নাই গে সেই মুহূর্ত মনটোৱে কি ভাবে খং লগে লগে সেই আচরণট আপনি অন্তত কথাখার শুনবলে বাধ্য হয়ে যায় আজি যদি মানে এইখানে সময় কথা কথাখিন কওঁতে আপনার শুনে থাকা নাই হঠাৎ যদি মই মাইক্রোফোন দলিয়াই এইখিনিতে যদি হুলস্থুল করার তালফাল তেতিয়া রাইজে কি সকলো ঠর হয়ে রবনে কী বা হল কেনা হল অৰ্থাৎ আমি কৰি থকা আচৰণটোতকৈ যদি পৃথক কিবা এটা আচৰণ কৰোঁ তেন্তে আমি মানুহ নহয় জানো সেই আচৰণটোৰ প্ৰতি আমাৰ এটা আকৰ্ষণ বৃদ্ধি পায় হয়তো শিশুৱেও সেইটো ভাবে আপোনাৰ ল'ৰা ছোৱালীয়েও হয়তো সেইটোৱে ভাবিছে যে ভালকৈ কৈ থাকোঁতে মায়ে ইমান সময় কথাষাৰ নুশুনিলে দেউতাই নুশুনিলে গতিকে অকণমান খং কৰি দেখুৱাওঁ গতিকে খঙৰ যেতিয়া আপুনি আচৰণ কৰে তেতিয়া শুনে আপুনি তেতিয়া চাই আপুনি গালি পাৰে অন্ততঃ গালি হ'লেওতো পাৰিছে সেইখিনি মুহূৰ্তত আপুনি ভাবি থাকে সন্তানে খঙত এইখিনি কৰিছে নহয় বুকুৰ ভিতৰত কিবা এটা কষ্ট কঢ়িয়াই ভৰিছে সেই কষ্টটোক মই ভাবোঁ পিতৃ মাতৃ উপলব্ধি কৰক কাৰণ এইখিনি ইমান জটিল সময় আমি বিশ্বায়নৰ যুগত জন্ম হোৱা এইসকল সন্তান এতিয়া যন্ত্ৰলৈ পৰ্যবেক্ষিত হৈছে গতিকে এইসকলক প্ৰথমে শান্তিৰ এডোখৰ ঠাইৰ প্ৰয়োজন যি পিতৃ মাতৃয়েহে কেৱল দিব পাৰে গতিকে আধ্যাত্মিক শিক্ষাৰে আপুনি আপোনাৰ সন্তানৰ বিশ্বাস প্ৰথমে জয় কৰিব লাগিব আৰু তাৰ পাছত আপোনাৰ সন্তানক অকণমান আন দিনাতকৈ বেছিকৈ গুৰুত্ব দিব লাগিব আপোনাৰ সন্তান কেতিয়াবা ভয়াত নেকি আপুনি দেখিছে ল'ৰাটোৱে খুব ভয় কৰে মানুহৰ আগত দেখোন কিবা এটা ক'বলৈ পঠিয়ালে ক'ব নোৱাৰে আপুনি কিবা এটা কৰিবলৈ পঠিয়াই দহজনৰ আগত থিয় হৈ মাইক্ৰফোনটো ধৰিব নোৱাৰে ভয় কৰিছে যিকোনো এটা কাম শ্ৰেণীকোঠাত কিবা এটা ক'বলৈ দিছে আপুনি ঘৰত আহি সুধিছে সি কোৱা নাই পৰা নাই আপুনি দুচাত আকৌ মাৰিছে তই কিয় ইমান ভয় কৰিছ কৰ আপুনি জোৰ দিছে কিন্তু কৰা নাই কিয় কৰা নাই তাৰো দুখটো মই আমালৈ ঠেলোঁ আমিয়ে হয়তো কিবা এটা ক'ৰবাত কৰিছোঁ নেকি সন্তান ভয়াত হৈছে তাৰ মানে কি ক'ৰবাত শিশু মনোবিজ্ঞানে কি কয় যে ক'ৰবাত আমি সন্তানৰ সমস্যা ইমানেই সমাধান কৰিবলৈ আগবাঢ়িলোঁ যে সন্তানে নিজৰ সমস্যা সমাধান কৰিব নোৱাৰা হৈ থাকে প্ৰতিটো মুহূৰ্তত আমি সন্তানৰ সমস্যাবোৰ এনেকৈ সমাধান কৰি দিওঁ একেবাৰে শিক্ষকে দিয়া হোমৱৰ্কটোৰ পৰা অৰ্থাৎ গৃহ কাৰ্যটোৰ পৰা আৰম্ভ কৰি হাতৰ কামটোৰ পৰা আৰম্ভ কৰি সেই হাতৰ কামটো আমি কৰি দিওঁ ঘৰখনত গৃহকাৰ্য দৌৰা দৌৰি হ'লে আমি কৰি দিওঁ ল'ৰাটোৱে মাৰ নাখক ময়ে কৰি দিওঁ দে আপুনি কৰি দিয়ে সেই সন্তানৰ সমস্যাবোৰ আপুনি সমাধান কৰি দিয়ে কাপোৰযোৰ আপুনি ধুই দিয়ে টেবুলখন আপুনি সামৰি দিয়ে নোৱাৰাটো আপুনি কৰি দিছে তেওঁক কৰিবলৈ আপুনি একোৱেই দিয়া নাই ভাতকেইটাও আপুনিয়ে খুৱাই দিছে মাত্ৰ তেওঁ গিলিবহে লাগে পাৰিলেতো আপুনি চোবাইও দিব আমি তেনেকুৱা কৰা নাইনে গতিকে যদি ভাতকেইটাও সানি তেনেকৈ খোৱাই দিছোঁ শিশুটিক সৰুৰ পৰা আত্মনিৰ্ভৰশীল হ'বলৈ আপুনি মই শিকোৱাই নাই তাৰ পাছত সেই সন্তানটি ভয়াটোৰ নহয় কি হ'ব সি ভয় কৰে সি ভাবে যে সকলো সময়ত মা দেউতা মোৰ লগত থাকে আজি মোৰ লগত মা দেউতা নাই ভয় খায় আন দহজনৰ কাষলৈ যাবলৈ গতিকে সেইখিনি সময়ত এটা মানসিক চাপ এনেকুৱা হয় যে মা দেউতা সদায় থাকে এদিন নাথাকিলে মোৰ কি হ'ব সেই ভয়টোৱে তেওঁক লাহে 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 এটা মানসিক চাপলৈ তেওঁক লৈ যায় সেই মানসিক চাপটা যাতে বৃদ্ধি নাপায় তাৰ বাবে আপুনি মানে শিশুর সমস্যাব আমি ঘরতে লাহে লক সমাধান করবলে দিব লাগিব সেইটো আমি আধ্যাত্মিকতার জড়িয়ে কেন নিজক বুজিব আধ্যাত্মিকতার জড়িয়ে নিজক বুঝলে নিজেই গম পাব যে মোৰ এই সমস্যা যদি নিজকেই বুজি না পাবেন আমি সমস্যাব কেক বুজিম গতি আধ্যাত্মিকতার আমার সেইখিনিতে প্রয়োজন যত আধ্যাত্মিকতার জড়িয়ে শিশুটিয়ে নিজক বুজি প্রথমে সমস্যাব উলিয়াই লব যে এই মোৰ সমস্যা এইখিনি মই এতিয়া সমাধান কৰিম সেইখিনি ক্ষেত্ৰত আপুনি মই সদায় সচেতন হ'ব লাগিব তাৰপাছত আহে দিশ নিৰ্বাচন আমাৰ সন্তান উচৃংখল হোৱা বিশৃংখল হোৱা বা আমাৰ সন্তান মানসিক চাপত থকা হতাশাত থকা খুব ক্লান্ত হৈ পৰাৰ অন্যতম কাৰণটো হৈছে দিশ নিৰ্বাচনত আপুনি মই কৰা ভুলটো